Hello, bondhu sokol. Mor channel lot apnalogo sokoluke swagatam. Je moi aji ei video r madhyomore apnalogok je yono SBI apnaloge kene koi register hobo pare ba login hobo pare tar bikoye moi aji apnalogok jonabole ei video tu bonaisu. To bondhu sokol ei kotha tu janibole apnaloge mor video tu arambonir pura hekologe sai thakibo. Eta he apnaloge mor এই ভিডিওৰ বিষয়টো গম পাব তো বন্ধুসকল আমি যে কেনেকৈ য়োনো এছবিআইৰ এপৰ জৰিয়তে আমি কেনেকৈ আমি টকা ট্ৰান্সফাৰ কৰিব পাৰি ফিক্স ডিপজিট কৰিব পাৰি তাৰ এই সকলোবোৰ আমাৰ এই য়োনো এপছৰ জৰিয়তে আমি মানে কৰিব পৰা যায় মানে বেংকত নোযোৱাকৈ আমি এনেকুৱা ধৰণৰ আমি ঘৰত বহি মানে সকলো ফেচিলিটি উপভোগ কৰিব পৰা যায় যে য়োনো এছবিআইৰ জৰিয়তে তো গতিকে আপোনালোকে এই য়োনো এছবিআইটো সকলোকে ব্যৱহাৰ কৰিব ইউজ কৰিব তেতিয়াহে আপোনালোকক আপোনালোকৰ দৈনন্দিন জীৱনত অলপ গ্ৰ'থ হ'ব আপোনাৰ জীৱনৰ কিছুমান মানে কি কয় মানে কামটো আপোনাৰ আপোনাক অলপ ডেভেলপ হোৱাৰ নিচিনা যেন লাগিব আপুনি তো বন্ধুসকল আপুনি এই য়োনো এপছ য়োনো SBI এপটো সকলোৱে ব্যৱহাৰ কৰিব এইটোৱে মোৰ চাজেষ্ট এইটো ভালে আছে আপুনি আজিকালি এ টি এম মেচিনত গৈও এই য়োনো SBIৰ SBI এপৰ জৰিয়তে আপুনি টকা কেছ উইড্ৰ কৰিব পৰা যায় তো বন্ধুসকল আমি দীঘলীয়াকৈ ভিডিঅ'টো নকৰি মেইন টপিকছলৈ আগবাঢ়ি যাওঁ বলক মেইন টপিকছলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব এইটো কামটো আৰু কাষত বেল আইকন আহিব তাকো প্ৰেছ কৰি থৈ দিব যাতে মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো সোনকালে সকলোতকৈ আগত আপুনি চাব পৰাকৈ গুচি যায় তাৰ বাবে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থৈ দিব যাতে মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো গুচি যায় তো বন্ধুসকল আমি মেইন টপিকছলৈ আগবাঢ়ি যাওঁ বলক প্ৰথমতে আপোনালোকে এটা প্লে ষ্ট'ৰত গুচি যাব প্লে ষ্ট'ৰত গৈ ইয়াত য়োনো এপছটো চাৰ্চ কৰি ডাউনলোড কৰি ল'ব মই ইয়াত ডাউনলোড কৰি আছোঁ অলৰেডি ডাউনলোড কৰি প্ৰচেছিং হৈ আছে মোৰ ডাউনলোডিং হৈ আছে গতিকে আপোনালোকে অলপ ৱেইট কৰিব মোৰ ডাউনলোডিং চলি আছে নেটটো অলপ প্ৰব্লেম হৈ আছে মোৰ বাৰু ইমান শ্ল' হৈ আছে নেটটো বহুত শ্ল' অলপ ধৈৰ্য ধৰিব আপোনালোকে অলপ ধৈৰ্য কৰিব নেটটো শ্ল' হৈ আছে মোৰ হ'ব কমপ্লিট হ'ব আৰু ডাউনলোডিং চাই থাকক আপোনালোকে সকলোকে ডাউনলোডিং কমপ্লিট হ'ব আৰু মোৰ হৈছে মোৰ ডাউনলোডিং কমপ্লিট এতিয়া ইনষ্টলিং হৈ আছে বাৰু অকণমান ৱেইট কৰি ল'ব লাগিব ইনষ্টলিং কমপ্লিট প্ৰচেছিং কমপ্লিট নহ'লগৈ
yeah, more open opener option ahigal moi cancel kori diyeche back kori diyeche sorry puna bar goi yet opener click koribo yono sb app to ami open kori labo lagibo baro ene ko dhana apnar osorlo interface aibo app so khular logo loge loading hoye ase loading hobo dia okoman ek allow kor dibo yat so apna logo solo ene gona interface aikol apni yat new SBI account khulibo pare exiting customer ba apnar ko apnar mane tat आगर पर अकाउंट আছে তথাপি আপুনি ইয়াত মানে ডিজিটালি অ্যাকাউন্ট ক্রিয়েট কৰিব পাৰে আপোনাৰ ফিজিক্যালি অ্যাকাউণ্টক ইয়াত ডিজিটালি অ্যাকাউন্ট ক্রিয়েট কৰি লব পাৰে জাস্ট তাৰ কাৰণে আপোনাৰ সৰ লৈ এটা অ্যাকাউণ্ট পাসপোর্ট থাকিব লাগিব মোবাইল নম্বৰ ৰেজিষ্টাৰ থাকিব লাগিব আৰু এটিএম কাৰ্ড থাকিব লাগিব হেয়া সো অ্যাকাউণ্ট ওপেনিং ফর্ম ইয়াত এপ্লাই নাওত ক্লিক কৰি দিলে আপোনাৰ এপ্লাই new account affair form to khuli jabo to bondho kor ami saisu yet yono to sbi yeah account opening saving account open ene dhorona bahut dhorona yet already diya ase aru homoy homoy year updation ahi thake new feature block to bahut bhal ase etu apps so yet I have activation code etu de ase yet apuna QR code or jore to payment transaction korbo para jabo transaction yes wa login kar babe moi yet login ahisu login or login to user id and password yet moi user id or password jore to login hum yes to click korbo yes korbo apune yes kor yes ot click kor dia logo logo apnar solo ene ghotona hobo username and password enter password bole etu referral code to apne option hoy etu nidila hobo ek moi cancel kor diyeche cancel cancel yes ot aru moi yet login to user yes kor dibo aru moi yet yet username to login kor moi eta aru apnar logo apnar username aru password to তলত ক্লিক কৰি লব ক্লিক কৰি দিয়াৰ পিছত সাবমিটত ক্লিক কৰি দিব আপুনি এন্টাৰ কৰাৰ পিছত সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ চলে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব কনচেন্ট ডু ইউজ এমপিন ইয়াত নেক্সট কৰি দিব আপুনি টিক চিন লগাই ৰাইচিন নেক্সট next video episode apnar solo ene ghotona apo select permanent mpin of your choice for your account yet apnar 6 digit dollar account mpin create koribo lagibo moi yet create koraisu bro yet create korilo asu create yet confirm koribo lagibo re enter koribo lagibo apnar je upor enter korise hetu yet next koribo next koribo lagibo lagibo apnar solo ene ghotona ahibo আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ এটা পিন অটিপি চেণ্ড কৰি দিয়া হ'ব সেইটো অটিপিটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব ভেৰিফাইড কৰিব লাগিব ইয়াত এণ্টাৰ কৰি লোৱা সেইটো যিটো আপোনাৰ মোবাইল নম্বৰত আহিব সেইটো অটিপিটো ইয়াত এণ্টাৰ কৰি নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰলৈ এনেকুৱা ধৰণৰ আহিব কংগ্ৰেচুলেশ্যন ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ বুলি গ' টু লগইনত ক্লিক কৰি দিব আপুনি এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহি লোৱাৰ লগে লগে আপোনাৰ ওচৰলৈ গ' টু লগইনত ক্লিক কৰি দিয়াৰ লগে লগে লগইনৰ ইণ্টাৰফেচটো আহি যাব আপোনাৰ সন্মুখত সেয়া এনেকুৱা ধৰণৰ আহি যাব আপুনি ইয়াত আপুনি আগত উঠনি যিটো এমপিন ক্ৰিয়েট কৰিছিলে সেইটো এমপিনৰ জৰিয়তেও লগইন হ'ব পাৰিব আৰু ইউজাৰ আইডিৰ জৰিয়তেও আপুনি লগইন হ'ব পাৰিব তো মই ইয়াত এমপিনৰ জৰিয়তে লগইন হৈ আছোঁ
6 digit MPIN ৰ জৰিয়তে প্ৰমোয়ত 6 digit MPIN টো এন্টাৰ কৰি দিছো এনেক ধৰণৰ আপোনাৰ সৰলৈ একাউণ্টৰ ইন্টাৰফেচ তো আহি যাব সো এনেক ধৰণৰ আহি যাব ইয়াৰ পৰা আপুনি একাউণ্ট টকা উইথড্ৰৰ বাবে এমপিন মানে ৰিকুৱেষ্ট কৰিব পাৰি আৰু ইয়াৰ পৰা আপুনি ফিক্স ডিপজিট হ'ব পৰা যায় আৰু বহুত ধৰণৰ আপডেশ্যন কৰিব পাৰে যায় আপোনাৰ একাউণ্টত ইয়াত লোনো চেংচন হয় আপুনি ইয়াৰ পৰাও লোন ল'ব পৰা যাব আপুনি লোনৰ বাবে এপ্লিকেশ্যন পঠাব পাৰিব আপুনি ইয়াত মিনি ষ্টেটমেণ্ট yono fe bahut dhoronor yat mane facility di ase tumoi yat logot kori desu moi account or pra moi logot hoi gol already